গড়ে গড়ে মুখরে পে কনা কলা চশমা টক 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 চুলি তুলি একাবা কালা কই মেলি একদম এই পূজাত লয় সিন দাও যে হুনার লিখিয়া একদম মানে মোর পুরা হেই গেট আপ পেসেন্স হ গছে মানে ব্ল্যাক দেখিছে কিন্তু আপা আইনা মুখত থিয় হই দিছে একদম চিনিয়ে পোৱা নাই নহয় পাগল আছিলে আমুক পাবলে ফোন কৰি ফোন কৰি এ জান ভাত খালানে এ জান হাগিলানে এ জান মুতিলানে এ জান তুমি ভাত নাখালে মই নাখাওঁ আমুক তামুক একদম কই মেলি মোক মুহি মেলি জেনেরেনে মোলে বিয়াখন হয়ে হে ইলে কেতিয়াবা ভাবো এইবোৰ এই মেলি কবালে পলাই গুচি যাব পাৰিম ভাল আছিলে আকা ভাল চালে যেনি ধনী ঘৰ চালে যেনি পাহালে মই একদম মানে পলাই দিলো হয় এনেকে আ সেই ঘাঁহ জোৱাই খাটি খাটি ৰাতিপুৱা গধূলি গোবৰ পেলাই হে কোৰ মাৰি আকৌ এই গঁৰালত থাকি এনেকুৱা লাইফ মোৰ নাছিলে নহয় পূজা মণ্ডপত দুজনী মানক দেখিলো মোৰ লগৰ আছিলে পাই একদম গিয়েকটোহঁতৰ লগত আহিছে বাহ বেলেগ ধুনীয়া হৈ আছে আকৌ এতিয়াও এতিয়া কিন্তু এইটো গেটাপত ওলাই গ'লে মই বিয়া পাতিলো বুলি আকৌ নাপায় কি হ'ল কি হ'ল কি হ'ল চাহপানি আছো মই চাহ গম পাই আছো আপোনাক চাহে আছো এইকেইদিন মই পূজা কেইদিন মানুহটো ঘৈণীয়েকজনী মৰিলেই নে যিয়ে আছে খবৰ নাই আইও একা এটা কোলা গাগল চাগল লগাই একা এটা ৰঙা চোলাহে পিন্ধিছে একেবাৰে নোখোলাই হ'ল চোলাহেটো হে ভেকেটা ভেকেট গোন্ধ আহিছে চোলাপা মানুহটো সাজি কাচি থাকিলে কি বেয়া দুপা চাম ভাল হে কথা কবাই হ'ব কি কমকে পাম হে আগৰ সেইকেইজনী কথা পাতা পাইছে হে চশমা খালাম বুলি কৈছে নে চশমা খোলা কাপি চকুত চকুত হে কথা কাপা নাই হে কলেজ নাই কথা পাতিছে চকুকাপ অপাচাপ কৰি এখা মানুহৰ লেখিয়া একেবাৰে দিন ৰাতি চেট ভেট গাই শেষত একদম চকুতে ওলাম আ মোৱা
এজনী লগত থাকি মোৰ কোনো লাভ হোৱা নাই। এই ৰাতিপুৱা গধূলি একেবাৰে সেই হালোৱা খটোৱা দি খটোৱাই আছে মোক একেবাৰে। আগতে যেনিবা ভাত মুঠিকে পাইছিলো ফ্ৰীতে, এতিয়া দেখোন আকৌ কাম কৰিলেহে খাবলৈ পাম বোলে। সেনেকৈ কৰিব নাই পাই আগতে মাইকী চাকি এই গুজীয়া ভাত। এই মানুহটোৱে মোক একদম ঠগি মেলি লৈ আহিছে। সোণৰ চিনডাল দিলে, সোণৰ আঙঠিয়া দিম বুলি কৈ এজিলিকে দিয়া নাই, আজি দিম বুলি কৈছে চাওঁচোন। আজি যদি নানে কিন্তু মই হেৰি ঘৰাই পেলাই বিচাম আকৌ। মই অকল ইয়াত ভাত পানী বনাই থাকিবলৈ নাই নহয়, মোক বস্তু লাগেতো লাগে। এইজনীয়ে পাহৰে নাই দেখিছ, এইবোৰ ক্ষেত্ৰত বেলেগ ভাল আকৌ, এই একদম মগজ ঠিক আছে। তোমাৰ কিন্তু মগজ বেলেগ চোকা আকৌ দেই বিউটি, মই সেইকাৰণেহে ভাল পাওঁ আকৌ তোমাক। তোমাৰ যে মগজটো কাৰণে মানে মই একদম পাগল আৰু। হেৰি আকৌ মই পাহৰি গ'লোঁ নহয় আজি আনিবলৈ কৈছিলে বুলি। এই কি কৰিম এতিয়া, হেৰি ঘৰলৈ এতিয়া গুচি আহিলোঁ, অট'খন বাট হ'ব নহয় এতিয়া বহুত দূৰ নহয়। মই মানে এই অকণমান হেভিকৈ বনাব দিছোঁ, এই তাৰমানে আঙুঠিটো বোলো বোলো অকণমান হেভিকৈ বনাম। সেই দেখি সেই নহানি আকৌ মই সেই চাৰিতলামান বোলো ভৰাই দিবি আকৌ বোলো সেই সোণ বোলো তাত বুলি কৈছোঁ। গধূলিকে যাম বাৰু মই, গধূলিকে গৈ পেলাই যদি হৈছে আঙঠিটো কাৰণ আকৌ বনাব দি দিলোঁ যে, তাহাঁতৰ টাইম লাগিব পাৰেতো, ডাঙৰকৈ বনাম আৰু। কিনো সৰু আঙঠি পিন্ধিবা হেৰা বিউটি, মনে মনে থকা মনে মনে থকা, এইটো নগেন হয়। এই তুমি সেইকেইদিন সেই ঘৰৰ পৰা নোহোৱা হওঁতে মই আকৌ তাৰ ভাগৰ চাইকেলখন লৈ গোটেইখন তোমাক বিচাৰিছিলোঁ নহয়, চাইকেলখন মই বিকি দিলোঁ আকা। এতিয়া সেই চাইকেলখন বিচাৰি আহিছে, সি চাইকেলখন বিকি সেই পইচা যিকেইটা পাইছিলোঁ সেইকেইটা মিলাই মিলিহে তোমাৰ সেই সোণৰ চিলনা মালাইছোঁ। এই ভিতৰলৈ সোমাই আহিলে মই না হা বুলি ক'বা, আৰু এই কাঁহী বাতি বাচন বৰ্তন চিলিণ্ডাৰ টিলিণ্ডাৰবোৰ পা যদি চুচাই নিবলৈ লোক পাই থাক, ইজনী নিয়া চব লৈ যাব নহ'লে চাইকেলৰ বিনিময়ত। মই পায়খানালৈকে যাওঁগে, তুমি মই না বুলি কৈ দিবা গম পাইছা নাই। বেটা ভিতৰত আছে।